নমস্কার সকলোকে মোৰ ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো আজি এটা নতুন ভিডিওলৈ আপোনালোকৰ মাজলৈ আহিছো ভিডিওটো হ'ব আজি একদম সহজ পদ্ধতিত মই আলু চপ বনাম আৰু এখনে মই ধুনীয়াকৈ কেটামান আলু গুচাই লৈছো এখিনি মই বইল কৰি লম তাৰ পাছত এটা পিয়াজ কুটি লৈছো পিয়াজটো মই মিক্সিত ধুনীয়াকৈ পিছি লম তাৰ পাছত এইফালে গুড়ি কৰি লৈছো বিস্কুট বিস্কুটৰ গুড়ি তাৰ পাছত এইফালে মই নিমখ লৈছো তাৰপিছত এইফালে অলপমান জলকীয়া গুড়ি এইফালে লৈছোঁ মই গৰম মচলা তাৰপিছত অলপমান ৰেড চিলি লৈছোঁ আপোনালোকে সোৱাদ অনুসৰি দিব পাৰে আৰু কিমান জ্বলা খায় তাৰপাছত এইফালে লৈছোঁ মই অলপমান জালুকৰ গুড়ি তাৰপাছত এইফালে আছে বেচন তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক ধুনীয়াকৈ মই বইল কৰি লওঁ এইখিনি বইল হোৱালৈকে মই এইফালে এটা পিঁয়াজ ধুনীয়াকৈ অলপমান পিহি ল'লোঁ অলপমান জালুকৰ গুড়ি দি পিহি লৈছোঁ এইফালে মই আলুখিনি ভালকৈ বেচনখিনি ধুনীয়াকৈ মিক্স কৰি লওঁ এইফালে অকণমান অলপমান বেকিং দিম বেছি নিদিওঁ কিন্তু বেকিংটো বেয়াই বেছিকৈ খালে অলপমান দি দিম এইফালে সোৱাদ অনুসৰি নিমখ দিব ইয়াত বেছি দিব নালাগে নিমখ কাৰণ পিঁয়াজ জালুকৰ গুড়ি ৰেড চিলি গৰম মচলা আৰু নিমখ নিজৰ সোৱাদ অনুসৰি দিব আৰু এইখিনি মই ধুনীয়াকৈ দি দিলোঁ ইয়াত সকলোবোৰ কৰি দিলোঁ তাৰপাছত এতিয়া মই ধুনীয়াকৈ মিক্স কৰি লওঁ এইখিনি ধুনীয়াকৈ ধুনীয়াকৈ মিক্স কৰি ল'লোঁ ধুনীয়াকৈ তাৰপাছত বিস্কুটো ল'ব পাৰে যিকোনো এবিধ ল'লেই হ'ল আৰু চাব পাৰে এইফালে মই ধুনীয়াকৈ দি দিছোঁ ভালকৈ দেখাব নহ'ল কাৰণ মই অকলে ভিডিঅ'টো বনাবলৈ যথেষ্টখন অসুবিধা হয় এইফালে ৰেডি হৈ গ'ল আলু চপ যদি মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব তলত থকা বেল আইকনটো ক্লিক কৰি দিব আপোনালোকেও বনাব পাৰে ঘৰতে একেবাৰে সহজ পদ্ধতিৰে আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব